গল্প আৰু সাধু কথাৰ জুলুঙাৰ পৰা আজিৰ কাহিনীটোৰ নাম লগৰীয়া এখন সৰু গাঁও আছিল তাতে অকলশৰীয়া বুঢ়ী এজনী আছিল বুঢ়ীয়ে খুজি মাগি যি পাই দুদিনমানলৈ খায় তাৰে আকৌ চোতালত পৰা শালিকেইটাকো দুটামান কঢ়িয়াই দিয়ে মৰমতে বুঢ়ীক ওচৰ চুবুৰীয়াইও চাউল পিঠা মাজে মাজে দি যায় কেতিয়াবা কোনোবাই বুঢ়ীক কয় নিজৰে খাবলৈ নাই চৰাইকালক কিয় খাবলৈ দিব লাগে বুঢ়ীয়ে তেতিয়া কয় সিহঁতেই মোৰ লগৰীয়া হঠাতে এদিন বুঢ়ী বেমাৰত পৰিল বিচনাৰ পৰা উঠিব নোৱাৰি ভিতৰতে পৰি থাকিবলগীয়া হ'ল ইফালে শালিকি জাকে ৰাতিপুৱা চোতালত খাবলৈ নাপায় তাল ফাল লগাই বুঢ়ীক মাতিবলৈ ধৰিলে সিহঁতৰ চিঞৰ বা সৰহুনি ওচৰ চুবুৰীয়াই কিনো হৈছে চাবলৈ আহিল বেলি দুপৰলৈকে বুঢ়ীক ভিতৰতে থকা দেখি দুৱাৰ ঠেলি সোমাই গ'ল দেখিলেহি মূৰত জ্বৰ উঠি বুঢ়ী অচেতন হৈ পৰি আছে বুঢ়ীৰ মূৰত পানী ঢালি কোনোমতে চেতন আনিলে পিছত দৰৱ পাতি দি ভাল কৰি তুলিলে কেও কেঁচু নোহোৱা বুঢ়ীৰ কথাবোৰ সঁচা হোৱাত মানুহবোৰে বুঢ়ীৰ কথাবোৰ নশলাগি নোৱাৰিলে মৰম দিব জানিলে যে অমাত জীৱ জন্তুৱে মানুহক সহায় কৰিব পাৰে সেয়া ভালদৰে বুজি পালে শালিকিজাকে চিঞৰ বাখৰ নকৰা হ'লে বুঢ়ীৰ খবৰ কোনেও নেপালেহেঁতেন বুঢ়ীৰ বা কি দশা হ'লেহেঁতেন